গুড মৰ্ণিং, আমি আগৰ ক্লাছত কৰ বৰ্গৰ আখৰ আৰু প্ৰথম স্বৰবৰ্গৰ আখৰখিনি শিকি লৈছিলোঁ। আজি আমি শিকিম মূৰ্ধন্য ট বৰ্গৰ আখৰবোৰ। মূৰ্ধন্য টৰ আখৰবোৰ একেবাৰে সহজ, চোৱা ইয়াত নিয়ম দিয়া আছে। প্ৰথমতে আমি মূৰ্ধন্য টটো কেনেকৈ বনাওঁ চাই যাব। মই পেঞ্চিল ক'ৰ পৰা আৰম্ভ কৰোঁ লিখা আৰু ক'ত গৈ শেষ কৰোঁ সেইটো চাব। প্ৰথমতে আঁচ টানিব ওপৰত, তাৰপিছত ইয়াত দুই নম্বৰ নিয়মতে ইয়াত টি বনাই দিব। হ'ল, এতিয়া তৃতীয় নিয়মমতে য'ত ৰখাই চিলা ইয়াৰ পৰা নি পেলাই ইয়াত ৰখাই দিবা আৰু ফুটা এটা দি দিবা। তাৰপিছত শেষত গৈ আমি ওপৰত এছৰ নিচিনা এটা চিন দি দিম। এইটো আমি ৰচৰিত ব্যৱহাৰ কৰিছিলোঁ, ৰচৌত ব্যৱহাৰ কৰিছিলোঁ, দীৰ্ঘৌত ব্যৱহাৰ কৰিছিলোঁ, এতিয়া আমি মূৰ্ধন্য টত ব্যৱহাৰ কৰিম। চোৱা মই কেনেকৈ কৰি আছোঁ আকৌ চাই যাবা। প্ৰথমত টি বনাবা, তাৰপিছত ইয়াৰ পৰা ইয়ালৈ ৰখাই দিবা। এতিয়া শেষতকৈ ওপৰত এনেকুৱা দি দিবা। হ'ল, চাই যাবা মই পেঞ্চিল ক'ত ধৰোঁ, কিমানলৈকে নিওঁ সেইটো চাবা। মূৰ্ধন্য ট শেষ হ'ল। এতিয়া আমি আহোঁ মূৰ্ধন্য ঠৰ। চাই ইয়াত নিয়মবোৰ দিয়া আছে কেনেকৈ কৰিব লাগে। মই পেঞ্চিল ক'ত আৰম্ভ কৰোঁ কৰ পৰা চাই যাবা। প্ৰথমতে আঁচ টানিবা, তাৰপিছত ইয়াৰ পৰা আনি বেঁকা কৰি আনি তাৰপিছত ওপৰপিনে লগ লগাই দিবা। ভালকৈ চাই যাবা পেঞ্চিলটো ক'ৰ পৰা ক'লৈ নিওঁ মই। তাৰপিছত তেনেকৈ নি পেলাই ইয়াত লগ লগাই দিবা। হ'ল, চাই যাবা। ঘৰত এইটো বাৰে বাৰে লিখিবা। এতিয়া আহোঁ আমি মূৰ্ধন্য টলৈ। মূৰ্ধন্য টটো একেবাৰে সহজ, ইয়াত নিয়মখিনি চাই যাবা। এইটো আমি ধৰিব পাৰোঁ ৰচৰ নিচিনা ক'ব পাৰোঁ। প্ৰথমত ওপৰত আঁচ টানিবা, তাৰপিছত সৰুকৈ এটা আকৌ আঁচ টানিবা ওপৰৰ পৰা তলপিনে, তাৰপিছত ইয়াৰ পৰা নি ইয়াত টানি ৰাখি দিবা। চ' মই কেনেকৈ কৰি আছোঁ, পেঞ্চিল ক'ত ৰাখি আছোঁ চাই যাবা। হ'ল, প্ৰথমতে আঁচ টানিবা, তাৰপিছত ঘূৰাই আনি ইয়াত লগাই দিবা। আমাৰ শেষ হ'ল। এতিয়া আমি ঢলৈ। ঢৌটো কেনেকৈ লিখে চাই যাবা। ই একেবাৰে সহজ, ইয়াত চিন দিয়া আছে নিয়মখিনি। প্ৰথমতে আৰম্ভ কৰোঁ পেঞ্চিলত চাবা, মই পেঞ্চিলটো কেনেকৈ নি আছোঁ। প্ৰথমতে ইয়াত আঁচ টানিবা, তাৰপিছত ইয়াত টি বনাই দিবা, ইয়াৰ পিছত ইয়াৰ পৰা আনি ইয়াত লগাই দিবা। এয়া হ'ল আমাৰ ঢ। মূৰ্ধন্য টৰ নিচিনা হয় এইটো, চাই যোৱা কেনেকৈ কৰি আছোঁ। এতিয়া আহা, এইখিনি শেষ হ'ল। এতিয়া আহ মূৰ্ধন্য ন। মূৰ্ধন্য ন ইয়াত নিয়ম দিয়া আছে মাত্ৰ দুটা নিয়ম, কাৰণ একেবাৰে সহজ। প্ৰথমতে আমি এটা চিন দিব লাগে ওপৰৰ পৰা তলপিনে, তাৰপিছত ইয়াৰ পৰা আনি ঘূৰণীয়াকৈ ইয়াত লগাই দিওঁ। এইটো হ'ল আমাৰ মূৰ্ধন্য ন। চাই যোৱা পেঞ্চিল ক'ত ৰাখি আছোঁ, আকৌ চাই যোৱা আঁচ টানিছোঁ, তাৰপিছত ইয়াৰ পৰা ঘূৰাই আনি ইয়াত লগাই দিছোঁ। এয়া হ'ল আমাৰ মূৰ্ধন্য ন। মূৰ্ধন্য টৰ আখৰবোৰ শিকি লৈছোঁ। তোমালোকে ঘৰত এইটো বাৰে বাৰে কৰিবা। তাৰপিছত আমি
আমি নেক্সট ভিডিওত বাকীখিনি কৰিম।